তেওঁ খোজি সম্পূৰ্ণ কৰক তেওঁ কাৰণ এতিয়ালৈকে এইটো কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতি আৰু কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতিটো বাহিৰলৈকে ওলাই আহক তেতিয়া আমি কমেণ্ট দিম বৰ্তমানলৈকে মই নাভাবোঁ যে এতিয়ালৈকে কংগ্ৰেছৰ পৰা ওলাই অহাৰ ষ্টেপ আৰম্ভ হৈছে চাওক ৰিজাইনো দিছে কিন্তু ৰিজাইন দিয়াৰ আগতে যিহেতু আমাৰ লগত যোগাযোগ কৰা নাই সেইকাৰণে আমি এইটোৱে বুজিম যে এতিয়াও এইটো কংগ্ৰেছৰ আভ্যন্তৰীণ ৰাজনীতি যেতিয়া এই ৰাজনীতিটো বাহিৰলৈকে আহে বা আমাৰ লগত যোগাযোগ হয় তেতিয়া আমি জনাব পাৰিম কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ কোনো যোগাযোগ হোৱাও নাই মোৰ সৈতেও যোগাযোগ হোৱা নাই মোৰ আন সতীৰ্থসকলৰ সৈতেও তেওঁৰ কোনো যোগাযোগ হোৱা নাই সেইকাৰণে মই ভাবোঁ যে এইটো এটা কংগ্ৰেছৰ সম্পূৰ্ণ আভ্যন্তৰীণ বিষয় চাওক মই আগতে কৈছোঁ যে কংগ্ৰেছৰ সকলো মানুহে আজি নহয় কালি আমাৰ তাত আহিবই গতিকে দুৱাৰ বন্ধ কৰাৰ প্ৰশ্ন নুঠে মোৰ দুৱাৰটো ভূপেন বৰা পৰ্যন্ত সকলোলৈকে খোলা আছে হ'ব নাই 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 তেওঁ আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট খালি এতিয়াই নহয় অলপ আগত কালি নামাংকন আছে মই প্ৰদান বৰুৱা ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম তাৰপিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম পৰহি দিনাখন কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈৰ মনোনয়নত অংশগ্ৰহণ কৰিম ৰঞ্জিত দত্তৰ মনোনয়নত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব মই আজি গধূলিয়েই ৰঞ্জিত দত্তৰ বাসভৱনলৈ গৈ তেখেতক আগতীয়াকৈ শুভেচ্ছা জনাম এতিয়ালৈকে ট্ৰেণ্ডটো সেইটো যদি ৰমজানৰ পিছত কিবা পৰিৱৰ্তন হয় ঈদৰ পিছত মই নাজানো কিন্তু আজিৰ দিনলৈকে কংগ্ৰেছ শূন্য আৰু অৱশ্যে ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে কিন্তু তেৰখন আসনত আজিৰ দিনলৈকে কংগ্ৰেছ নাই ইলেকশ্যনলৈকে সময়ো আছে গতিকে আগতীয়া অনুমান এতিয়া নকৰোঁ কেইটামান দিন যাওক আৰু সকলো অসমবাসী ৰাইজলৈকে মই পবিত্ৰ হোলীৰ শুভকামনা জনাইছোঁ হোলীৰ ৰং আৰু আবিৰে সকলো পৰিয়াল সকলো ব্যক্তি আৰু আমাৰ ৰাজ্যখনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনো চ' তাতে যিহেতু কংগ্ৰেছ নাই কোকৰাঝাৰত আমাৰ প্ৰত্যাহ্বান বি পি এফৰ লগত হয়নে কংগ্ৰেছৰ লগত হয়নে তৃণমূল কংগ্ৰেছৰ লগত হয় বিষয়টোৰ কাৰণে আৰু কেইটামান দিন অপেক্ষা কৰিব লাগিব আৰু যিহেতু কোকৰাঝাৰ থাৰ্ড ফেজৰ ইলেকশ্যন গতিকে অলপ দিন ৰখিব লাগিব